দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এখন বিশেষ ফটোৰ বাবে দেশজুৰি চৰ্চিত হৈ পৰিছে। সকলোৱে প্ৰশংসাৰ উপচাই পেলাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী 13 আৰু 14 ডিচেম্বৰত বাৰাণসীত উপস্থিত আছিল। এই সময়ছোৱাত মোদীয়ে কাশী বিশ্বনাথ কৰিডৰ প্ৰজেক্টৰ শুভ উদ্বোধন কৰাৰ লগতে গংগাৰ আৰতিটো অংশগ্ৰহণ কৰিছিল। বাৰাণসী ভ্ৰমণ কৰা প্ৰধানমন্ত্ৰী মোদীক ব্যক্তিগতভাৱে লগ কৰিবলৈ আহিছিল এগৰাকী দিব্যাংগ ব্যক্তি। সেই মহিলাগৰাকী ভৰি চুই আশীৰ্বাদ ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এই ছবিয়ে লাখ লাখ ভাৰতীয়ৰ হৃদয়ত এক অনাবিল প্ৰভাৱ পেলাবলৈ সক্ষম হৈছে। 13 ডিচেম্বৰত বাৰাণসীত কাশী বিশ্বনাথ কৰিডৰ প্ৰকল্পৰ উদ্বোধন কৰাৰ অলপ পাছতেই শিখা ৰাষ্ট্ৰগী নামৰ এগৰাকী বিশেষভাৱে সক্ষম মহিলাই প্ৰধানমন্ত্ৰী মোদীক সাক্ষাৎ কৰিবলৈ আহিছিল। মহিলাগৰাকীক দেখি প্ৰধানমন্ত্ৰীয়ে তৎক্ষণাত তেওঁৰ সুস্থতাৰ বিষয়ে সুধিছিল আৰু যেতিয়া শিখাই প্ৰধানমন্ত্ৰীৰ আশীৰ্বাদ ল'বলৈ আগবাঢ়ি গৈছিল প্ৰধানমন্ত্ৰীয়ে তেওঁক বাধা দিছিল আৰু নিজে শিখাৰ ভৰি চুই আশীৰ্বাদ গ্ৰহণ কৰিছিল। বিশ্বৰ অন্যতম শক্তিশালী ৰাজনৈতিক নেতা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এগৰাকী দিব্যাংগ মহিলাৰ ভৰি চুই আশীৰ্বাদ লোৱা দৃশ্যই তাত উপস্থিত থকা সকলোকে মন্ত্ৰমুগ্ধ কৰি তুলিছিল। শিক্ষা ৰাষ্ট্ৰগী প্ৰধানমন্ত্ৰীৰ এই কাৰ্যত আৱেগিক হৈ পৰে আৰু হাতযোৰ কৰি থিয় হৈ প্ৰধানমন্ত্ৰীৰ প্ৰতি কৃতজ্ঞতা আৰু সন্মান প্ৰকাশ কৰিলে। ইয়াৰ পাছতেই উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথো আগবাঢ়ি আহি মহিলাগৰাকীক শুভেচ্ছা জ্ঞাপন কৰিলে। প্ৰধানমন্ত্ৰীয়ে মহিলাগৰাকী ভৰি স্পৰ্শ কৰা ছবিখন নিমিষতেই ভাইৰেল হৈ পৰে আৰু ছ'চিয়েল মিডিয়া প্লেটফৰ্মত ব্যাপকভাৱে চৰ্চা হোৱা দেখিবলৈ পোৱা গৈছে। বিজেপি মহিলা মৰ্চাৰ ৰাষ্ট্ৰীয় সভাপতি ভানাথি শ্ৰীনিবাসনো ছবিখন টুইটাৰত শ্বেয়াৰ কৰিছে আৰু ইয়াক সকলো মহিলা শক্তিৰ প্ৰতি সন্মান হিচাপে অভিহিত কৰিছে। তেওঁ কয় যে এয়া সকলো মহিলা শক্তিৰ বাবে এক ডাঙৰ সন্মান। আমি সকলোৱে আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক লৈ গৌৰৱ অনুভৱ কৰিছোঁ। বৃদ্ধ নাগৰিক, মহিলা আৰু শিশুসকলৰ প্ৰতি গভীৰ সন্মানৰ বাবে জনাজাত প্ৰধানমন্ত্ৰীৰ এই কাৰ্যই সকলোকে মন্ত্ৰমুগ্ধ কৰি তুলিছে বুলিও তেওঁ বক্তব্য প্ৰকাশ কৰিছে ছ'চিয়েল মিডিয়াৰ জৰিয়তে।